বিচৰা মৰমবোৰ পাবলৈ ইমান কঠিন, ইমান নিষ্ঠুৰ নেকি বাৰু সেই গাভৰুবোৰ? জীৱনৰ প্ৰতিটো ক্ষণত, প্ৰতিটো মুহূৰ্তত কেৱল আশাৰ বিনিময়। তাৰপিছত খেল খতম। নভবা নকৰা কণা বিবেকহীন ডেকা ল'ৰাবোৰৰ কেইটিমান আশাৰ বিনিময়। প্ৰেমৰ চিঠি মাৰফত ভালুক মাৰি। যোৱা নিশা পিচিঅ'ৰ পৰা মোৰ মোবাইলত ফোন কৰিছিল নেকি বাৰু? ভবা নভবা কিছু কথাৰে আমনি কৰে হৃদয়ৰ সাঁচতীয়া বুকুখনিত। আজি লুকাই চুৰ কৰি তোমাক কোনোবাই ভাল পাব আৰু মই তোমাৰ বাবে কবিতা লিখিম। তোমালোকৰ চকুৰ চাউনিত, মুখৰ মিলিন ভাষাত আমি পাহৰি যাওঁ নেকি সকলোবোৰ? ছোৱালীবোৰৰ চকুৰ চাউনি, মুখৰ মিঠা মাতবোৰৰ কিছু আশাত মই ঘিণ কৰোঁ। এই ছোৱালী, আই হেট ইউ। ডেকা ল'ৰাবোৰ সিমান মতলীয়া নহবা। গাভৰুৰ প্ৰেম আপঙৰ বাটে কোনে বাট দেখুৱাই দিব তোমালোকক? কোনে বাট দেখুৱাই নিব দুপৰ ৰাতি? মোৰ আকৌ এবাৰ চিঞৰি চিঞৰি ক'বলৈ মন গৈছে, এই ছোৱালী, আই হেট ইউ। জোনাকৰ বৰষুণত তিতি হৃদয়ৰ মিঠা মিঠা ৰহন খনা কিছু কথা। পাৰ্কত বহি বুকুৰ সাঁচতীয়া মৰম যচা। ক্লাছত ইটোৱে সিটোলৈ চাই টাইম পাছ কৰা। সেই সকলোবোৰেই মিছা, কেৱল টাইম পাছ। মনত কেৱল আৰু এজন প্ৰেমিকৰ কথা। সন্ধানহীন এই মৰম ভাল পোৱা। এই সকলোবোৰ জনাৰ পিছত হতাশ হৈছিল সেই যুৱকজন। কঁপিছিল নেকি তেওঁ বাৰু? হৃদয়ৰ এটি এটি কোণত তেওঁ জ্বলি পৰিছিল নেকি বাৰু? তেওঁৰ ওঠৰ মাতবোৰ ফাটি গৈছে শীতৰ চাবুকৰ কোবত। মই কৈছিলো, তোমাৰ মুখখন দাপোনত দেখা পোৱা হলে। তুমি কৈছিলা, বি চিৰিয়াছ, ধেমালি নকৰিবা কিন্তু। তুমি কৈছিলা, চকুৰ পৰা বৈ অহা সাগৰৰ টোপালবোৰ মুচি লোৱা। মই কৈছিলো, তুমি কেনেকৈ দেখিলা? তুমি কৈছিলা, বি চিৰিয়াছ হোৱা। মই তেতিয়াই অনুভৱ কৰিছিলো, ভাল পোৱাৰ অৰ্থ সৰ্বস্ব ত্যাগ। এই সকলোবোৰ বুজাৰ পিছত মোৰ আকৌ ক'বলৈ মন গৈছে, হেই ছোৱালী, আই হেট ইউ। মই জানিছিলো, তোমাৰ অবিহনে ভয়াৱহ দিনবোৰ কটাব লাগিব সেই যুৱকজনে। তোমাৰ স্মৃতিৰ সৈতে মই সুখী নহওঁ, মই কেতিয়াও সুখী নহওঁ, মই কেতিয়াও স্মৃতিৰ নিদাৰুণ অত্যাচাৰৰ বাবে সুখী নহওঁ, মই কেতিয়াও। শূন্যতাৰ আঘাত বুকুৰ কোঠালে কোঠালে পঢ়াৰ বাবে মই কেতিয়াও সুখী নহওঁ। মোৰ জীৱনটোক মই অনুভৱ কৰিব পৰাহেঁতেন। হাঁহিব খুজিও হাঁহিব নোৱাৰা জীৱনটোক একালৰ দুঃস্বপ্নই আগুৰি ধৰিছে। মোৰ মুখৰ হাঁহি নাইকিয়া কৰিছে এই মায়াহীন বজাৰত। কেইটিমান বুজা নুবুজা অৰ্থৰ বিনিময়ত মোৰ আকৌ ক'বলৈ মন গৈছে, কি জানা? এই ছোৱালী, আই হেট ইউ, আই হেট ইউ, আই হেট ইউ। Na